নমস্কাৰ। ধৰ্ষণকাৰীৰ শাস্তি আপুনি কি হোৱাটো বিচাৰে? ফাঁচী, যাৱজ্জীৱন কাৰাদণ্ড? কিন্তু গুজৰাট চৰকাৰৰ মৰমত ধৰ্ষণকাৰীয়ে মিঠাই খাইছে আৰু মই পিছপিনে যিদৰে আপোনালোকক দেখুৱাইছোঁ তেনেকৈ মঞ্চ শুৱনি কৰিছে। এই মুহূৰ্তত আপোনালোকক এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছোঁ। ধৰ্ষণকাৰীলৈ মৰম দেখুৱালে গুজৰাট চৰকাৰে। গুজৰাট চৰকাৰৰ মৰমৰ বাবে এতিয়া ধৰ্ষণকাৰীয়ে মঞ্চ শুৱনি কৰিছে, মিঠাই খাইছে। 11 ধৰ্ষণকাৰীক অকালতে মুক্তি দিলে গুজৰাট চৰকাৰে। তাৰ পাছতে দেশজুৰি তীব্ৰ প্ৰতিবাদ, তীব্ৰ প্ৰতিক্ৰিয়া। ধৰ্ষণকাৰী হত্যাকাৰীলৈ দৰদ দেখুৱাই বিপদত পৰিছে গুজৰাট চৰকাৰ। কাৰণ সৰ্বোচ্চ ন্যায়ালয়ে কাৰণ বিচাৰি জাননী প্ৰেৰণ কৰিছে কেন্দ্ৰ আৰু গুজৰাট চৰকাৰলৈ। কিয় ধৰ্ষণকাৰীক, যি ধৰ্ষণকাৰীয়ে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত হৈ আছিল, সেই যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিতক মুকলি কিয় কৰি দিলে চৰকাৰে, তাকে লৈ প্ৰশ্ন কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে। কিয়, কি যুক্তিত গুজৰাট চৰকাৰ কেন্দ্ৰৰ পৰা উত্তৰ বিচাৰিছে সৰ্বোচ্চ ন্যায়ালয়ে? কিয় এই সিদ্ধান্তৰ পূৰ্বে গুজৰাট চৰকাৰে সোধা পোছা নকৰিলে ভুক্তভোগীক? ধৰ্ষণৰ যি ভুক্তভোগী, সেই ভুক্তভোগীক কিয় সোধা পোছা নকৰিলে? এতিয়া জেলৰ পৰা ওলাই আহি সাক্ষীক ভাবুকি দিছে ধৰ্ষণকাৰীয়ে, হত্যাৰ ভাবুকি দিছে। 2002ত গুজৰাট হিংসাৰ সময়ত সংঘটিত হৈছিল এটা জঘন্য ঘটনা। এগৰাকী গৰ্ভৱতী মহিলাক 11 লম্পতে ধৰ্ষণ কৰিছিল। কেৱল মহিলাগৰাকীকে ধৰ্ষণ নহয়, তেওঁৰ 3 বছৰীয়া কন্যা সন্তানসহ 7 সদস্যক হত্যা কৰিছিল। সেই ঘটনাৰ 11 দোষীক যাৱজ্জীৱন কাৰাদণ্ড দিছিল ন্যায়ালয়ে। আৰু তাৰ পাছত গুজৰাট চৰকাৰে অকালতে জামিনৰ বাট মুকলি কৰি দিছিল ধৰ্ষণকাৰীৰ। কেনে এটা আজব, অদ্ভুত তথা জঘন্য ঘটনা ঘটিছে চিন্তা কৰক। ধৰ্ষণৰ অভিযুক্ত 11 লম্পত, সেই অভিযুক্ত লম্পতৰ এতিয়া এনেকৈ মালাৰে আদৰণি জনোৱা হৈছে, এনেকৈ মিঠাই খুওৱা হৈছে। কেৱল ভাৰতত, কেৱল গুজৰাটতেই যেন এয়া সম্ভৱ, কাৰণ চৰকাৰে এওঁলোকৰ মুকলি হৈ যোৱাৰ যি বাট, সেই বাট মুকলি কৰি দিছে। এগৰাকী গৰ্ভৱতী মহিলাক ধৰ্ষণ কৰিছিল এই 11 লম্পতে, আৰু ধৰ্ষণকাণ্ড সংঘটিত হোৱাৰ পাছতে 7 সদস্যক পৰিয়ালৰ হত্যা কৰিছিল এই 11 লম্পতে। তাৰ পাছত ন্যায়ালয়ে যাৱজ্জীৱন কাৰাদণ্ড বিহিছিল 11 লম্পতক। কিন্তু যাৱজ্জীৱন কাৰাদণ্ডটো বাদেই 15 বছৰ নহওঁতেই গুজৰাট চৰকাৰে এই লম্পতকেইটাক জেলৰ পৰা বাহিৰলৈ ওলাই অহাৰ বাট মুকলি কৰি দিলে। তাকে লৈ এতিয়া সৰব হৈছে সৰ্বোচ্চ ন্যায়ালয়ে। সৰ্বোচ্চ ন্যায়ালয়ে প্ৰশ্ন কৰিছে গুজৰাট চৰকাৰক, প্ৰশ্ন কৰিছে কেন্দ্ৰক, কিয়, কি যুক্তিত, কি কাৰণত এই যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত ধৰ্ষণকাৰীক মুকলি কৰি দিয়া হ'ল, তাৰ উত্তৰ লাগে। আৰু 18 এপ্ৰিলত এই ঘটনা সন্দৰ্ভত শুনানি গ্ৰহণ কৰিব সৰ্বোচ্চ ন্যায়ালয়ে। কিয় ধৰ্ষণকাৰীক সন্মান কৰা হ'ল, কিয় ধৰ্ষণকাৰীক মৰম দিয়া হ'ল, কিয় ধৰ্ষণকাৰীক মিঠাই খুওৱা হ'ল, কিয় ধৰ্ষণকাৰীয়ে বিধায়ক সাংসদৰ লগত একেলগে বহিবলৈ সুবিধা পালে, সেয়াও এখন মঞ্চত, কিয় এখন সভাত ভাষণ দিবলৈ সুযোগ পালে ধৰ্ষণকাৰীয়ে, তাকে লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ দেশজুৰি। আৰু বিষয়টো সন্দৰ্ভত 6খনকৈ আবেদন দাখিল হৈছিল সৰ্বোচ্চ ন্যায়ালয়ত। বিভিন্নজনে এই ঘটনাৰ বিৰোধিতা কৰিছিল। ধৰ্ষণকাৰীক ইমান সসন্মানেৰে কিয় আদৰণি জনোৱা হৈছে? ধৰ্ষণকাৰীৰ ডিঙিত মালা কিয়? ধৰ্ষণকাৰীক কিয় মিঠাই খুওৱা হৈছে? তাকে লৈ 6খনকৈ আবেদন দাখিল হৈছিল সৰ্বোচ্চ ন্যায়ালয়ত। আৰু সেই আবেদনৰ পাছতে এতিয়া সৰব হৈছে উচ্চতম ন্যায়ালয় আৰু জবাবদিহি কৰিছে কেন্দ্ৰ আৰু গুজৰাট চৰকাৰক। প্ৰশ্ন কৰিছে যে কিহৰ ভিত্তিত, কি যুক্তিত এই 11 ধৰ্ষণকাৰীক মুকলি কৰি দিয়া হ'ল, কিয় এই সন্মান প্ৰদৰ্শন কৰা হৈছে, কিয় সুৰুঙা ৰৈ গৈছে এই ব্যৱস্থাত, চৰকাৰী ব্যৱস্থাত। প্ৰশ্ন কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে, কাৰণ 11 অপহৰণকাৰীক, 11 ধৰ্ষণকাৰীক মুকলিৰ বাট সৃষ্টি কৰি দিছে গুজৰাট চৰকাৰে। আৰু তাকে লৈ এতিয়া দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়া, ক্ষুব্ধ হৈ পৰিছে সৰ্বোচ্চ ন্যায়ালয়, কাৰণ এই যি অপৰাধ, এয়া সাধাৰণ অপৰাধ নহয়, এয়া আছিল জঘন্য অপৰাধ। কেতিয়াবা কেতিয়াবা এয়া হয় যে যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত বহু অপৰাধীয়েও কিছুদিন পূৰ্বেই তেওঁলোক, বা জীৱন শেষ হোৱাৰ কিছুদিন পূৰ্বে তেওঁলোক বাহিৰলৈ ওলাই আহিবলৈ সুবিধা পায়, কিন্তু সেই ঘটনা ঘটে, সেই মাৰ্চি হয় কেৱল লঘু অপৰাধৰ ক্ষেত্ৰত। কিন্তু এইটো যি অপৰাধ আছিল, এইটো অত্যন্ত জঘন্য অপৰাধ। এগৰাকী গৰ্ভৱতী মহিলাক ধৰ্ষণ কৰা হৈছিল, তেওঁৰ কন্যা সন্তানসহ পৰিয়ালৰ 7 সদস্যক হত্যা কৰা হৈছিল, তাৰ পাছত কিয় 15 বছৰ নহওঁতেই ধৰ্ষণকাৰী মুকলি আকাশৰ তললৈ আহিল? গুজৰাট চৰকাৰে কিয় দৰদ দেখুৱালে, কিয় মৰম দেখুৱালে? তাকে লৈ এতিয়া খৰ্গহস্ত সৰ্বোচ্চ ন্যায়ালয়ে। সৰ্বোচ্চ ন্যায়ালয়ে কৈছে যে অতি শীঘ্ৰে গুজৰাট চৰকাৰ আৰু কেন্দ্ৰই কাৰণ দৰ্শাব লাগিব, কিয় এই ধৰ্ষণকাৰীক এইদৰে সসন্মান দিয়া হৈছে, আদৰণি জনোৱা হৈছে, মিঠাই খুওৱা হৈছে। এওঁলোক যেন ধৰ্ষণকাৰী নহয়, স্বাধীনতা সংগ্ৰামীহে।
ইয়াকেলৈ এতিয়া দেশজুৰি তীব্র প্রতিক্রিয়া প্রতিবাদ দেখিবলৈ পোৱা গৈছে কাৰণ ধৰ্ষণকাৰীক এনেদৰে সন্মানিত কৰা হৈছে যিখন দেশত বেটি বচাও বেটি পঢ়াও স্লোগান দিয়ে প্রধানমন্ত্রীয়ে সেইখন দেশত ধৰ্ষণকাৰীক সন্মানেৰে আদৰণি জনোৱা হৈছে আনটো বাদে ধৰ্ষণকাৰী সভাত গৈছে ধৰ্ষণকাৰীয়ে বিধায়ক সাংসদৰ লগত একেলগে আসনত বহি ভাষণ প্ৰদান কৰিছে কেনেকুৱা এটা জঘন্য ঘটনা সংঘটিত হৈছে দেশত এবাৰ চিন্তা কৰক এই বিষয়টোক লৈ এতিয়া তীব্র প্ৰতিক্ৰিয়া দেশজুৰি সমগ্র ঘটনাটো সংঘটিত হৈছিল 2002ৰ গুজৰাট হিংসাৰ সময়ত বিলকিছ বানু নামৰ এগৰাকী মহিলাই যেতিয়া পলায়নৰ চেষ্টা কৰিছিল তেতিয়াই 11টা লম্পতে সেই মহিলাগৰাকীক ধৰ্ষণ কৰিছিল গৰ্ভৱতী আছিল তেতিয়া সেই মহিলাগৰাকী গৰ্ভৱতী সেই মহিলাগৰাকীক ধৰ্ষণ কৰি তেওঁৰ পৰিয়ালৰ 7 সদস্যক হত্যা কৰিছিল যাৰ ভিতৰত তেওঁৰ 3 বছৰীয়া কন্যা সন্তানো আছিল তাৰ পাছত ন্যায়ালয়ে সেই ঘটনাৰ অভিযুক্ত 11টাক দোষী সাব্যস্ত কৰি যাৱজ্জীৱন কাৰাদণ্ড বিহিছিল আৰু সেই যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত 11টা লম্পতক গুজৰাট চৰকাৰে বাহিৰলৈ ওলাই অহাৰ বাট মুকলি কৰি দিলে তাকে লৈ এতিয়া দেশজুৰি তুমুল বিতৰ্ক তীব্ৰ প্ৰতিক্ৰিয়া